ICUত Zubeen Garg. Apnar moromor khilpi Zubeen Garg bortoman intensive care unitot bharti hoi ase. Prokritote hoisil ki Zubeen Garg hothat okhusto hoi poril. তেওঁৰ কাহিলিপ্ৰাৰ দক্ষিণ গাঁওস্থিত যি ফ্লেট আছে সেই এপাৰ্টমেণ্টত আজি পুৱাৰ ভাগত গছৰ পুলিত পানী দি আছিল তেতিয়া তেওঁ অসুস্থ হৈ মূৰ ঘূৰাই পৰিল লগে লগে হোৱা দুৱা লাগিল আৰু পৰিয়ালৰ লোক আৰু আত্মীয় স্বজনে মিলি তেওঁক নেমকেয়াৰ হস্পিটেলত ভৰ্তি কৰালে Zubeen Garg নেমকেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈছে পুৱা প্ৰায় 9:30 বজাত তেওঁ চিকিৎসালয়খনলৈ অনা হৈছে যিহেতু আজি পুৱাৰ ভাগত পুলত পানী দি থকা অৱস্থাত তেওঁ হঠাৎ মূৰ ঘূৰাই পৰি গৈছিল নিমকেৰৰ ইমাৰজেন্সি ৱাৰ্ডত ভৰ্তি কৰাৰ লগে লগে তেওঁক আইচিউত লৈ যোৱা হ'ল তাৎক্ষণিকভাৱে চিকিৎসকৰ এটা বৃহৎ দল আহিল আৰু তেওঁলোকে প্ৰয়োজনীয় যিখিনি প্ৰাথমিক চিকিৎসা আছে সেইখিনি Zubeen Garg-ৰ বাবে আগবঢ়ালে অৱশ্যে আইচিউত নিয়াৰ প্ৰতি Zubeen Garg-এ কিছু সহাৰি দিলে আৰু সেই সহাৰিটোৱে কিছু আশাৰ ৰেঙনি কঢ়িয়াই আনিলে আৰু স্বাভাৱিকতে সকলোৰে মুখত আকৌ এবাৰ হাঁহি বিৰিঙি উঠিল চিকিৎসকৰ ভাষাত এনেধৰণে সহাৰি দিয়াটোৱে এটা ভাল ইংগিত বহন কৰে ইমান এটা ডেঞ্জাৰ নাই কিন্তু আহি পেলাই তেওঁ এতিয়া ফুল বডি চেকআপ এটা কৰিব তেখেতৰ কোনটো প্ৰবলেম হৈছে এইটো কথাটো সঠিকভাৱে গম পোৱাৰ পিছত তেখেতক যি ট্ৰিটমেণ্ট দিব লাগে সেইখিনি দি পেলাই তেওঁ যাতে সুস্থভাৱে আমাৰ অসমৰ ৰাইজলৈ আনন্দ দিবলৈ আকৌ ঘূৰি আহিব পাৰে তাকে আমি কামনা কৰিছোঁ তাৎক্ষণিকভাৱে নেমকেয়াৰ হস্পিটেলৰ চি এম ডি ডক্টৰ হিতেশ বৰুৱাও আহিল আন আন বিশেষজ্ঞ চিকিৎসকসকলো আহিল তেওঁলোকে প্ৰয়োজনীয় যিখিনি চিকিৎসা পাতি আছে বা পৰীক্ষা পাতি আছে সেইখিনি কৰিলে Zubeen Garg-ৰ তেওঁ আচলতে অলপমান ৰেষ্টত থকাটো বেছি ভাল কাৰণ তেওঁ কি পৰহি তেওঁ তেজপুৰত প্ৰগ্ৰেম কৰিবলৈ গৈছিলে তাৰ আগদিনাখন গৈছিল তেজপুৰত প্ৰগ্ৰেম কৰি আহি পিছদিনাখন তেজপুৰত আছে কিন্তু হয়তো ৰাতি খোৱা নাই Zubeen Garg-ৰ চি টি স্কেন কৰোৱা হ'ল এম আৰ আইও ব্যৱস্থা কৰা হ'ল আৰু ব্লাড চেম্পল সংগ্ৰহ কৰা হ'ল আৰু প্ৰাথমিকভাৱে চিকিৎসকে ক'লে যে এয়া চিজাৰ এটেক স্নায়ুজনিত কিছু সমস্যাও আছে উচ্চ ৰক্তচাপৰ সমস্যাও আছে Zubeen Garg-ৰ পূৰ্বতেও তেওঁ যিহেতু চিকিৎসালয়ত ভৰ্তি হৈছিল সেই সময়ত কিন্তু তেওঁক চিকিৎসকে যিখিনি পৰামৰ্শ আগবঢ়াইছিল সেই পৰামৰ্শবোৰ বহু ক্ষেত্ৰত তেওঁ মানি চলা নাছিল বিশেষকৈ প্ৰয়োজনীয় জিৰণি ঔষধ পাতি সময়মতে লোৱা ভালদৰে খাদ্য অভ্যাস গঢ়ি তোলা সেইবোৰ Zubeen Garg-এ মানি লোৱা নাছিল যাৰ বাবে Zubeen Garg আকৌ এবাৰ এনেধৰণে অচেতন হৈ পৰি গ'ল ইতিমধ্যে এম আৰ আই ৰিপৰ্টটো আহিছে সেই ৰিপৰ্টত কোনো ইণ্টাৰনেল ইঞ্জুৰি দেখা পোৱা নাই সেইটো এটা ভাল কথা আৰু ভাল খবৰ কোনো ইণ্টাৰনেল ইঞ্জুৰি নাই আৰু কোনো চিন্তাৰো কাৰণ নাই চিকিৎসকে কৈছে যে এয়া Zubeen Garg-এ অধিক পৰিশ্ৰম কৰাৰ বাবে হ'ব পাৰে কিন্তু তেওঁৰ শৰীৰত আন কি দিশ আছে সেই সকলো দিশ আমি ভালদৰে চাই আছোঁ অৱশ্যে Zubeen Garg-এ কিছুদিন জিৰণি ল'ব লাগিব Zubeen Garg-এ একে লেথাৰিয়ে বহুখিনি কামেই কৰি আছে চিনেমাৰ কাম সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ বিপণী মুকলি আদি বিভিন্ন কামত Zubeen Garg একে লেথাৰিয়ে জড়িত হৈ থাকে যাৰ বাবে Zubeen Garg-ৰ শৰীৰটোৱে জিৰণি নাপায় আজি ইয়াত কাইলৈ তাত এনেধৰণে বিভিন্ন প্ৰাণ ঘূৰি ফুৰে Zubeen Garg-এ শেহতীয়াকৈ Zubeen Garg-ৰ এখন নতুন ছবিৰ কামো কৰি আছে সেই ছবিখনৰ দৃশ্যগ্ৰহণৰ বাবে এতিয়া লণ্ডনত যোৱাৰ কথাও আছে আৰু Zubeen Garg-এ হেনো চিকিৎসকক কৈছে যে মই মোৰ ছবিৰ শ্বুটিং কৰিব লাগিব মোক যিকোনো প্ৰকাৰে ভাল কৰি দিয়ক বিশেষজ্ঞ চিকিৎসকসকলে কৈছে যে লণ্ডন বা আন প্ৰান্তত যোৱাৰ কোনো বাধা নাই যাব পাৰিব কাৰণ Zubeen Garg-ৰ শৰীৰ সিমানো অৱশ হৈ পৰা নাই মাত্ৰ কিছু জিৰণিৰ প্ৰয়োজন হয়তো ন্যূনতম এসপ্তাহ জিৰণি ল'লেই হ'ব আৰু সময়মতে চিকিৎসকে যিখিনি পৰামৰ্শ আগবঢ়ায় সেই পৰামৰ্শবোৰ মানিব লাগিব মানে খাদ্য অভ্যাস ভালদৰে গঢ়ি তুলিব লাগিব হয়তো টেবলেট পাতি ভালদৰে ল'ব লাগিব আৰু পানী বা তেনেধৰণৰ চলীয়া আহাৰো সময়মতে গ্ৰহণ কৰিব লাগিব বিশেষকৈ Zubeen Garg-এ নিজৰ শৰীৰটোৰ ক্ষেত্ৰত বহু ক্ষেত্ৰত অৱমাননা কৰে Zubeen Garg-এ নিজেও কয় যে তেওঁ শুই সময় কটাই বেয়া পায় তেওঁ শুই বেয়া পায় তাৰ বিপৰীতে তেওঁ কাম কৰি ভাল পায় কিন্তু অতিমাত্ৰা কামৰ ফলতেই Zubeenৰ এনে হৈছে বুলি অনুমান কৰিব পাৰি উল্লেখযোগ্য যে Zubeen Garg-ৰ এই বৰ্ষতে এনে অৱস্থা হৈছে তেনে নহয় 2021 বৰ্ষৰ পৰা Zubeenৰ
শাৰীৰিকভাৱে কিছু এনেধৰণৰ প্ৰতিবন্ধকতা আমি দেখিবলৈ পাই আছোঁ। বিশেষকৈ 2021 বৰ্ষত ৰবীন্দ্ৰ ভৱনত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ যোৱাৰ সময়তেই হঠাৎ তেওঁ মূৰ্চা গৈছিল। সেইটো আছিল জুবিন গাৰ্গৰ প্ৰথমটো তেনে ঘটনা আৰু তাৰ পাছতেই তেওঁৰ অনুৰাগীসকলৰ মাজত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল। সেই সময়তো তেওঁক গুৱাহাটীৰ নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল। তাত কিছুদিন তেওঁ আছিল, কিছু পৰিমাণে সুস্থ হোৱাৰ পাছত তেওঁ মুম্বাইত গৈ প্ৰায় কেইবামাহো আছিলগৈ আৰু মুম্বাইত প্ৰয়োজনীয় চিকিৎসাখিনি গ্ৰহণ কৰিছিল। ৰাষ্ট্ৰীয় পৰ্যায়ৰ বহু বিশেষজ্ঞ চিকিৎসকৰ সৈতে আলোচনা কৰিছিল তেওঁৰ পৰিয়ালৰ সদস্যসকলে। মুম্বাইৰ পৰা উভতি আহি পুনৰ একেধৰণে তেওঁ কামবোৰ কৰিব ধৰিলে। কিছুদিন জিৰণি অৱশ্যে ল'লে, কিছুদিন বহুত লোকৰ মাজৰ পৰা আঁতৰি থাকিল, কিন্তু জুবিন গাৰ্গৰ এটা সহজাত প্ৰবৃত্তি হৈছে বৰ বেছিদিন তেওঁ মানুহৰ মাজৰ পৰা আঁতৰি থাকিব নোৱাৰে। সেই আগৰ জুবিনজন যেন তেওঁ পুনৰ হৈ পৰিল আৰু আগৰ দৰে তেওঁ জঁপিয়াই পৰিল নিজৰ কাৰ্যসূচীত, নিজৰ কৰ্মত। তাৰ পাছত আকৌ জুবিনে জিৰণি নোপোৱা হ'ল আৰু 2022 বৰ্ষত ডিব্ৰুগড়ত পুনৰ জুবিন গাৰ্গ মূৰ্চা গৈছিল এখন হোটেলত থকাৰ অৱস্থাতেই। সেই সময়ত তেওঁক এয়াৰ এম্বুলেঞ্চৰ সহায়ত গুৱাহাটীলৈ অনা হৈছিল, চিকিৎসা কৰা হৈছিল আৰু এতিয়া 2023 বৰ্ষত নৱেম্বৰ মাহত জুবিন গাৰ্গ পুনৰ এনেধৰণে মূৰ্চা যোৱা ঘটনাটোৱে বিশেষভাৱে তেওঁৰ অনুৰাগীৰ মাজত চিন্তাৰ সৃষ্টি কৰিছে। চিকিৎসকে যদিও কৈছে যে চিন্তাৰ বৰ এটা কাৰণ নাই, কিন্তু অনুৰাগীসকলে যিহেতু জুবিন গাৰ্গক বহুত ভাল পায় সেয়েহে চিন্তান্বিত হৈছে। এতিয়া মাত্ৰ সকলোৰে এটাই কামনা যে জুবিন গাৰ্গ আগৰ দৰে হোৱাটো সকলোৱে বাৰু মনে প্ৰাণে বিচাৰে, সেই পুৰণা জুবিন গাৰ্গজনক সকলোৱে বিচাৰে, কিন্তু তাৰ বিনিময়ত তেওঁ নিজৰ শৰীৰটোক অৱশ কৰিব নালাগে, তাৰ বিনিময়ত তেওঁ নিজকে কষ্ট দিব নালাগে। মানুহৰ মৰম পাবলৈ জুবিনে ইমানখিনি নিজৰ শৰীৰটোক কষ্ট দিয়াৰ কোনো প্ৰয়োজন নাই। মানুহে এনেও জুবিন গাৰ্গক ভাল পায়। জুবিন গাৰ্গে অন্তৰৰ পৰা মানুহৰ সৈতে থাকিলেই হ'ল সেইটোৱে সকলোৱে কামনা কৰে আৰু সুস্থ সবল হৈ থাকক সেইটোৱে সকলোৱে প্ৰাৰ্থনা কৰে। 18 নৱেম্বৰত জুবিন গাৰ্গৰ বয়স হ'ব 53 বছৰ। 50ৰ দেউনা পাৰ হোৱাৰ পাছতো তেওঁ সেই পুৰণি মনোবল অটুট ৰাখিবলৈ সক্ষম হৈছে, কিন্তু লাহে লাহে তেওঁৰ বয়স যিহেতু কিছু পৰিমাণে বাঢ়িছে সেয়েহে জুবিনৰ অনুৰাগীৰ এটাই মাত্ৰ আশা যে জুবিন গাৰ্গে নিজক অলপ কমকৈ কষ্ট দিয়ক, কিন্তু সৃষ্টিশীল কামবোৰ এনেধৰণে কৰি থাকক।